অসমৰ জনসাধাৰণে ভাবিছিল যে বিধানসভাৰ মজিয়াত অসমৰ জনসাধাৰণৰ এশৰ পৰি জ্বলন্ত সমস্যাৰ বিষয়ে আলোচনা হ'ব। দুখ আৰু দুৰ্ভাগ্যৰ মাজত জীৱন কটোৱা অসমৰ জনসাধাৰণে বিধানসভাৰ মজিয়াত তেখেতসকলৰ দুখ আৰু দুৰ্ভাগ্যবোৰৰ উপশম ঘটিব পৰাৰ পথ উন্মোচন হ'ব। জনসাধাৰণে ভাবিছিল যে তেখেতসকলৰ জনপ্ৰতিনিধিসকলে তেখেতসকলৰ কৰ কাতলৰ পৰা সংগ্ৰহ কৰা ৰাজকোষৰ ধন ব্যয় কৰি অনুষ্ঠিত কৰা বিধানসভাৰ মজিয়াত ৰাজ্যখনৰ বিভিন্ন সমস্যাৰ বিষয়ে বিশদভাৱে চৰ্চা হ'ব, বিজ্ঞানসন্মত আলোচনা হ'ব। বিভিন্ন সমস্যাৰে ৰাজ্যখন ভাৰাক্ৰান্ত হৈ আছে, কিন্তু বিধানসভা অধিৱেশন শেষ হ'ল, তেনে কোনো আলোচনা বিধানসভাৰ মজিয়াত হোৱা দেখা নগ'ল। আপোনালোকে জানে যে বিধানসভা অধিৱেশন হোৱাৰ আৰম্ভ হোৱাৰ কিছুদিন পূৰ্বতেই অসমত আটাইতকৈ ডাঙৰ সমস্যাটো আছিল কৃত্ৰিম বানপানী। সাংবাদিক বন্ধুসকল, আজি অসমৰ সমস্যা ইমানেই ভয়াৱহ, মূল্যবৃদ্ধি সমস্যাত ৰাইজ ভাৰাক্ৰান্ত, মানুহ ককবকাই আছে, জীৱনদায়িনী ঔষধসমূহ কিনিব পৰা সামৰ্থ্য মানুহৰ নোহোৱা হৈ পৰিছে, স্মাৰ্ট মিটাৰে মানুহক জ্বলা কলা খুৱাইছে, টেটু চপি ধৰিছে, কৃত্ৰিম বানে ভয়াৱহ অৱস্থাৰ সৃষ্টি কৰিছে, অসম চুক্তি ৰূপায়ণ নহ'ল, সীমান্ত বন্ধ নহ'ল। আমি সৌ সিদিনা সীমান্ত চাই আহিলোঁ, সীমান্ত বন্ধ হোৱা নাই, আজি উন্মুক্ত সীমান্ত। অসম চুক্তি 6নং দফাৰ অধীনত অসমীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ দিয়াৰ কথা আছিল, সেই প্ৰতিশ্ৰুতি পূৰণ নহ'ল। সাংবিধানিক ৰক্ষা কবচ দিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে এখন বিশেষজ্ঞ কমিটি গঠন কৰি দিছিল জাষ্টিচ বিপ্লৱ শৰ্মাৰ নেতৃত্বত। সেই সমিতিয়ে পৰামৰ্শ দাখিল কৰিলে, 4 বছৰ হৈ গ'ল, পৰামৰ্শ দিল্লীলৈ নগ'ল, গুৱাহাটীতে পৰি থাকিল। অসমৰ খিলঞ্জীয়া মানুহৰ মাটিত অধিকাৰ নাই। অসমৰ প্ৰায় 40 লাখ খিলঞ্জীয়া মানুহৰ মাটিৰ পত্তা নাই, মাটিৰ অধিকাৰ নাই। 6 জনগোষ্ঠীৰ জনজাতিকৰণ নহ'ল, কৰ কাজলৰ বুজাত ৰাইজ কোঙা হৈ গৈ আছে, আইন শৃংখলা পৰিস্থিতিৰ ভয়াৱহভাৱে দ্ৰুত অৱনতি ঘটিছে। আপোনালোকে যদি মন কৰে, ভাৰতৰ স্বাধীনতা দিৱসৰ দিনা গুৱাহাটী আৰু অসমত, সমগ্ৰ অসমত 25টা বোমা আৱিষ্কাৰ হ'ল, আৰু বোমা যোনে তাত সংস্থাপন কৰিছিল সেই সংগঠনটোৱে জনাব লগা হ'ল, আমি তাত বোমা সংস্থাপিত কৰিছোঁ। আৰক্ষীয়ে গম নাপালে, চৰকাৰে গম নাপালে, মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ অবাধ লুণ্ঠন চলিয়ে আছে, কয়লা, কাঠ, মাছ, চুফাৰী, কণী, পাণ, শিল, বালি আদিৰ চিণ্ডিকেট চলিয়ে আছে। এই গোটেই সমস্যাবিলাক বিধানসভাৰ মাজত আলোচনা হোৱা সম্ভাৱনা আছিল, আলোচনা কৰিব লাগিছিল, কিন্তু বিধানসভাতে আলোচনা নহ'ল। কাৰণ বিধানসভাখন আৰম্ভ হ'ল মিয়া আৰু লুঙি আৰু মাছেৰে, বিধানসভাখন শেষ হ'ল নামাজেৰে। অতি কৌশলপূৰ্ণভাৱে মুখ্যমন্ত্ৰীয়ে বিধানসভাৰ সন্মানীয় সদস্যসকলক মিয়া আৰু লুঙিত আবদ্ধ কৰি থ'বলৈ সক্ষম হ'ল, আৰু সেই জালখনৰ পৰা আঁতৰি গৈ জনপ্ৰতিনিধিসকলে জনসাধাৰণৰ জ্বলন্ত সমস্যাসমূহ বিধানসভাত উপস্থাপন কৰাত ব্যৰ্থ হ'ল। 2জন বিধায়কে চেষ্টা কৰিছিল, যিকোনো কাৰণতে সফল নহ'ল। সন্মানীয় সাংবাদিক বন্ধুসকল, এই বিষয়বিলাকৰ ওপৰত জনসাধাৰণৰ দৃষ্টিগোচৰ কৰিছোঁ যে জনসাধাৰণৰ সমস্যাবোৰৰ পৰা, জনসাধাৰণে ভুগি থকা সমস্যাবোৰৰ পৰা দৃষ্টি আঁতৰাবৰ বাবে চৰকাৰখনে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যথেষ্ট নিকৃষ্ট পন্থা অৱলম্বন কৰিছে, যাৰ ফলশ্ৰুতিত সমস্যাবোৰ সমস্যা হৈয়ে ৰৈ আছে, সমস্যাসমূহৰ সমাধানৰ পথ উদ্ভাৱন হোৱা নাই। গুৱাহাটীত আৰু কিছু সমস্যা আমি দেখা পাওঁ। গুৱাহাটীত এটা ডাঙৰ সমস্যা, সেইটো হ'ল সমস্যা হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰা ফ্লাইঅভাৰ জিহাদ অসমত গুৱাহাটীত চলি আছে। চাৰিওফালে ফ্লাইঅভাৰ প্ৰয়োজন আছে বা প্ৰয়োজন নাই, কিন্তু ফ্লাইঅভাৰ বনাই আছে। ফ্লাইঅভাৰ বনোৱাৰ ফলত দুটা কথা, প্ৰথম কথাটো হ'ল যে তাত প্ৰয়োজন আছে নে নাই, ছ'চিয়েল ইম্পেক্ট এছেছমেণ্ট হৈছে নে নাই, যদি হৈছে কোনে কৰিছে, ক'ত প্ৰয়োজন আছে, কিমান ডাঙৰ ফ্লাইঅভাৰৰ প্ৰয়োজন আছে। যদি এখন সৰু ফ্লাইঅভাৰৰ প্ৰয়োজন আছে, তাত আমি ডাঙৰ ফ্লাইঅভাৰ নিৰ্মাণ কৰিছোঁ নেকি কমিশ্যনৰ আশাত?
ফ্লাইঅভাৰবোৰ কোনে নিৰ্মাণ কৰি আছে? গুৱাহাটীত যিমান ফ্লাইঅভাৰ নিৰ্মাণ হ'ল, সেই ফ্লাইঅভাৰবোৰ মুষ্টিমেয় ঠিকাদাৰ গোষ্ঠীয়ে নিৰ্মাণ কৰি আছে। আঁৰৰ কাৰণবোৰ কি? ছ'চিয়েল ইম্পেক্ট এছেছমেণ্ট হৈছে নে নাই, জনসাধাৰণৰ কামত আহিছে নে নাই? এখন ফ্লাইঅভাৰ নিৰ্মাণ কৰিবলৈ হৈছে এতিয়া দীঘলী পুখুৰীৰ পৰা নুনমাটি নে বামুণী মৈদামলৈ। সেই ফ্লাইঅভাৰখন নিৰ্মাণ কৰাৰ প্ৰাৰম্ভিক সময়ছোৱাত যিটো যানজঁটৰ সৃষ্টি হৈছে, কি এক ভয়াৱহ অৱস্থাৰ সৃষ্টি হৈছে। তাৰ উপৰিও সুদূৰপ্ৰসাৰী প্ৰভাৱটো কি জানেনে? সেই জু শিলপুখুৰীৰ পৰা দীঘলী পুখুৰীৰ পৰা বামুণী মৈদাম নুনমাটিলৈকে গোটেই বাটচোৱাত যিমানবোৰ ব্যৱসায়িক কেন্দ্ৰ আছে, গোটেই ব্যৱসায়িক কেন্দ্ৰবোৰ খিলঞ্জীয়া অসমীয়া থলুৱা ব্যৱসায়িক কেন্দ্ৰ। সেই ফ্লাইঅভাৰখনে সকলো ব্যৱসায়িক ব্যৱসায়সমূহ নিষেধ কৰি পেলাব। এই কথাবোৰ চৰকাৰে বিবেচনা কৰিছে নে নাই? চৰকাৰে সেই কথাবোৰ বিবেচনা কৰা নাই, অবাধ গতিত লুণ্ঠন চলাই আছে। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ লুণ্ঠন চলি আছে, তেখেতৰ সাংগু পাংগু কেইজনমান মন্ত্ৰী আমোলাৰ মাজত চিণ্ডিকেটৰ জৰিয়তে লুণ্ঠন চলি আছে, কয়লাৰ লুণ্ঠন চলি আছে, কাঠৰ লুণ্ঠন চলি আছে, চুপাৰী মাছ এই সকলোতে, শিল বালি পাথৰ কুঁৱৰী এই গোটেইবিলাকতে চিণ্ডিকেটৰ অবাধ লুণ্ঠন চলি আছে। আমি চৰকাৰখনৰ এই মানসিকতাক ধিক্কাৰ দিছোঁ। আমি বিচাৰিছোঁ যে এই সমস্যাবোৰৰ সমাধানৰ ওপৰত প্ৰশস্ত হওক, জনসাধাৰণ সমস্যাবোৰৰ বিষয়ে জ্ঞাত হওক, গোটেই সমস্যাবোৰ অতি স্থূল কিছু কথা বতৰাৰ কিছু শব্দৰ মাজত সমস্যাবোৰ লুকুৱাই থাকি পেলাবৰ বাবে যিটো ষড়যন্ত্ৰ কৰিছে, সেই ষড়যন্ত্ৰ আমি সফল হ'ব নিদিওঁ। আমি সমস্যাবোৰ উপস্থাপন কৰি থাকিম। যোৱাকালি এখন আইন আনিছে মাটি সম্পৰ্কীয় ভূমিৰ, অসমৰ খিলঞ্জীয়া মানুহৰ ভূমিৰ অধিকাৰ সম্পৰ্কীয় বক্তব্যবোৰ আমাৰ ছেক্ৰেটাৰী ডাঙৰীয়াই উপস্থাপন কৰিব। আৰু এখন বিল আনিছিলে, সেইখন সম্পৰ্কতে মই আপোনাক জনাই থওঁ। আসাম আৰ্বান ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন এণ্ড কনজাৰ্ভেশ্যন এক্ট বিল 2024। এই বিলখনত কি কৈছে মূল কথাটো কওঁ মই। ইয়াৰ পূৰ্বত এখন বিল আছিল, সেই বিলখন আছিল গুৱাহাটী ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন এণ্ড কনজাৰ্ভেশ্যন এক্ট 2008। আৰু সেই বিলখনৰ অধীনত ছটা জলাশয় আছিল। এই জলাশয়সমূহ আছিল সৰুচলা বিল, বৰচলা, শিলহাকু, দীপৰ বিল সংলগ্ন অঞ্চল, বুন্দাজান আৰু বুন্দাজান। এই ছটা বিল অন্তৰ্ভুক্ত হৈছিল সেইখন এক্টৰ অধীনত। এতিয়া কালি যিখন এক্ট বিল আনিলে, এই বিলখনৰ দ্বাৰা অসমৰ যিমান আৰ্বান এৰিয়া আছে সকলোবোৰ জলাশয় সকলোবোৰ এই বিলখনৰ আণ্ডৰ অন্তৰ্ভুক্ত কৰিলে, পূৰ্বৰ বিলখন ৰিভক কৰিলে, বাতিল কৰিলে, কৰি পূৰ্বৰ বিলৰ ছটা জান নতুন বিলখন অন্তৰ্ভুক্ত কৰিলে। পূৰ্বৰ বিলখনে কৈছিল যে এই ৱাটাৰ বডিবিলাক, এই জলাশয়বিলাক চৰকাৰে আবণ্টন দিব নোৱাৰিব। যদি কেনেবাকৈ কেতিয়াবা অত্যন্ত জৰুৰী অৱস্থাত যদি এইবোৰ আবণ্টন দিবলগীয়া অৱস্থাৰ সৃষ্টি হয়, তেতিয়াহ'লে বিষয়টো বিধানসভাত আহিব লাগিব, বিধানসভাত বিল পাছ হ'ব লাগিব, তাৰ দ্বাৰা আবণ্টন দিব পাৰিব। কালি যিখন বিল আনিলে, বিলখনে কি কৈছে জানে? এই জলাশয়বিলাক আবণ্টন দিয়া সম্পৰ্কত সিদ্ধান্ত ল'বলৈ এখন হাই পাৱাৰ ষ্টেট লেভেল কমিটি গঠন কৰি দিছে। কমিটিৰ অধ্যক্ষ হ'ল মন্ত্ৰী অশোক সিংগাল, তাৰমানে সেই বিভাগীয় মন্ত্ৰী এতিয়া অশোক সিংগাল, তেখেত সভাপতি হ'ব, অধ্যক্ষ হ'ব। সেই সমিতিখনৰ অনুমোদন নোহোৱাকৈ চৰকাৰে এই বিলসমূহৰ আবণ্টন দিব নোৱাৰিব। কথাটো বুজি পালে সকলোৱে? যিটো বিষয় বিধানসভাত যাব লগা বিষয় আছিল পূৰ্বৰ বিলখনৰ মতে, সেইখন বিল ৰদ কৰিলে, নতুন বিলখনেৰে তেওঁলোকে ক'লে যে জলাশয়বিলাক আবণ্টন দিব নোৱাৰিব যদিহে হাই পাৱাৰ ষ্টেট লেভেল কমিটিখনে অনুমোদন নজনায়। আৰু সেই কমিটিখনৰ মিনিষ্টাৰ আৰ্বান ডেভেলপমেণ্ট মিনিষ্টাৰ তেওঁ অশোক সিংগাল ডাঙৰীয়া। তাৰমানে আশংকা কৰিছোঁ যে নিশ্চিতভাৱে এই জলাশয়সমূহ কোনোবা পুঁজিপতি, ব্যক্তিগত পুঁজিপতি গোষ্ঠীক আবণ্টন দিয়াৰ ষড়যন্ত্ৰ আৰম্ভ হৈছে, তাৰ বাবেহে এই বিলখন আনিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।